নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ ইউটিউব চেনেল তাজিবু টেকনলজিৰ স্বাগতম জনাইছোঁ। সকলো ছাত্ৰ ছাত্ৰীৰ কাৰণে বহুতে ভাল খবৰ এটা ওলাই আহিছে। 15 তাৰিখৰ পিছত সকলো বিশ্ববিদ্যালয়সমূহ আৰু বিদ্যালয়সমূহ খোলা হ'ব। তোমালোকক এইটো ইতিমধ্যে বিতংভাৱে জনাইছোঁ। নতুনকৈ কি কি গাইডলাইন মানি চলিব লাগিব সকলোবোৰ জনাই দিছে কেন্দ্ৰ চৰকাৰে। তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকা। আৰু যদিহে চেনেলটোত নতুনকৈ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিবা। তো বেছি পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আহা বন্ধুবান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিবা আৰু শ্বেয়াৰ কৰি দিবা। আনলক পাছৰ গাইডলাইন দিয়া হৈছে কি কি শিথিলতা পঢ়ক সবিশেষ। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে জাৰি কৰিছে আনলক পাছৰ নতুন গাইডলাইন। এই গাইডলাইন অনুসৰি সলনি কৰা হৈছে বহু নীতি নিয়ম তথা প্ৰদান কৰা হৈছে শিথিলতা। কণ্টেইনমেণ্ট জ'নৰ বাহিৰৰ এলেকাসমূহ কি কি খুলিব পাৰিব তোমালোকক এইটো ভিডিঅ'ৰ মাধ্যমেৰে জনাইছোঁ। চাই থকা ভিডিঅ'টো কণ্টেইনমেণ্ট জ'নৰ বাহিৰৰ এলেকাত 15 অক্টোবৰ 2020ৰ পাছৰ পৰা পুনৰ খুলিব পাৰিব বিদ্যালয় তথা কোচিং চেণ্টাৰসমূহ। এতিয়া এইটো ভাল খবৰ, 15 অক্টোবৰ পিছৰ সকলো বিদ্যালয় খোলা হ'ব আৰু কোচিং চেণ্টাৰসমূহ খোলা হ'ব। অৱশ্যে বহু নীতি নিয়মৰ মাজেৰে খোলা হ'ব বিদ্যালয় কোচিং চেণ্টাৰসমূহ। অনলাইন আৰু ডিষ্টেঞ্চ লাৰ্ণিং পূৰ্বৰ দৰে চলি থাকিব। যিসকল ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়ত উপস্থিত হোৱাৰ বিপৰীতে অনলাইন ক্লাছ কৰিবৰ বাবে অধিক সুবিধাজনক বুলি ভাবে তেওঁলোকে অনলাইন ক্লাছ কৰি থাকিব পাৰিব। বিদ্যালয়ত পাঠ গ্ৰহণৰ বাবে আহিবলৈ অভিভাৱকৰ লিখিত অনুমতি পত্ৰ অনাটো বাধ্যতামূলক। বিদ্যালয় খোলাৰ বাবে অনুমতি গ্ৰহণ কৰা বিদ্যালয়সমূহে ৰাজ্যিক শিক্ষা বিভাগে দিয়া SOP মানি চলিব লাগিব। 15 অক্টোবৰৰ পৰা বিজ্ঞান আৰু টেকন'লজি শাখাৰ PhD ছাত্ৰ ছাত্ৰীসকলৰ বাবে লেবৰেটৰী খোলা হ'ব। এই গাইডলাইন অনুসৰি চুইমিং পুল খুলিব পৰা যাব। অহা 15 অক্টোবৰৰ পৰা খেলুৱৈসকলৰ প্ৰশিক্ষণৰ বাবে খুলিব পাৰিব চুইমিং পুলসমূহ। চিনেমা হল, থিয়েটাৰ, মাল্টিপ্লেক্সসমূহ খুলিব পাৰিব 15 অক্টোবৰৰ পৰা। অৱশ্যে 50% লোকহে উপস্থিত থাকিব পাৰিব এটা সময়ত। এণ্টাৰটেইনমেণ্ট পাৰ্কসমূহ খুলিব পাৰিব 15 অক্টোবৰৰ পৰা। কোনো বন্ধ ঠাই অৰ্থাৎ হল বা আদিৰ ভিতৰত কোনো অনুষ্ঠান আয়োজিত কৰিলে 50% লোকে উপস্থিত থাকিব পাৰিব। সামাজিক দূৰত্ব বৰ্তাই ৰখাৰ লগতে মাস্ক পৰিধান কৰিব লাগিব আৰু হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰিব লাগিব। অহা একৈছ অক্টোবৰ 2020লৈ কণ্টেইনমেণ্ট জ'নসমূহত জাৰি ৰাখিব লকডাউন। আৰম্ভ আন্তঃৰাজ্য যান বাহন চলাচলৰ সন্দৰ্ভতো গাইডলাইন উল্লেখ কৰা হৈছে। আন্তঃৰাজ্য যান বাহন চলাচলত কোনো বাধা নাথাকিব। ইফালে 65 বছৰ ঊৰ্ধৰ কোনো ব্যক্তি তথা 10 বছৰ তলৰ শিশুৱে ঘৰৰ পৰা ওলাব নোৱাৰিব, কেৱল অত্যাৱশ্যকীয় কাৰণতহে ওলাব পাৰিব। উল্লেখ্য যে কেন্দ্ৰীয় চৰকাৰে জাৰি কৰা এই গাইডলাইন ৰাজ্যৰ চৰকাৰে সাল সলনি কৰিব নোৱাৰিব আৰু যদি পৰিস্থিতি অথবা আন কোনো বিশেষ কাৰণত গাইডলাইনৰ নিয়মসমূহ সলনি কৰিবলৈ কেন্দ্ৰীয় চৰকাৰৰ সৈতে এই সন্দৰ্ভত আলোচনা কৰিব লাগিব। তো বন্ধুবান্ধৱীসকল, তোমালোকে গম পালা যে 15 অক্টোবৰ পিছত সকলো বিশ্ববিদ্যালয় আৰু অৰ্থাৎ বিদ্যালয়সমূহ খোলা হ'ব আৰু লগতে কোচিং চেণ্টাৰসমূহ খোলা হ'ব। তাত যিখিনি নিয়ম আছিল সেই নিয়মখিনি মানি চলিব লাগে। তোমালোকে যদি নিয়মখিনি নাজানা তেনেহ'লে তোমালোকৰ আমাৰ এই চেনেলটোত গৈ পেলাই চাবা। নতুন কি কি গাইডলাইন মানি চলিব দিছিল কেন্দ্ৰীয় চৰকাৰে সেই সকলোবোৰ আছে, তাক গৈ চাব পাৰিবা নাইবা তলৰ ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম। তো বন্ধুবান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদিহে ভিডিঅ'টো ভাল লাগিল সকলোৱে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে বেল আইকনটো প্ৰেছ কৰি দিব আৰু প্লিজ ভিডিঅ' লাইক শ্বেয়াৰ কৰি দিব। থেংক ইউ।